নমস্কার সকলোকে মোৰ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। তো আজি হৈছে উৰুকা, উৰুকাৰ দিনাখন এয়া বনাই মেলি সকলো আজৰি হৈ দেউতাহঁতক দিছোঁ আৰু এয়া মালে পেকিং কৰি আছোঁ। মাঘাটো অকণমান বেয়া, ঘৰতে খাব। বিহুৰ দিনা ভালকৈ দেখাই আছোঁ, চাব দেই কমপ্লিট ভিডিঅ'টো। নাচ গান কৰি সব এতিয়া অকণমান আকৌ বহি দিয়াৰ লগে লগে অকণমান ঠাণ্ডা লাগি গ'লতো, সেইটো কাৰণে জুইৰ ওচৰত বহি এতিয়া যাওঁ আৰু। বাই বাই আজিলৈ। আজি হৈছে নেক্সট ডে, বিহুৰ দিনাখন ৰাতিপুৱা। এয়া মই গা পা ধুই আহোঁ, মানে হাজবেণ্ডে মানে ভজা চাউলে ভজা চাউল ধুই পিনি এইফালে ধুনীয়াকৈ গৰম পানী দি থৈ দিছে। খাম আজি জলপান মহৰ গাখীৰৰ লগত, মহৰ দৈৰ লগত। আৰু এইফালে মই ৰাতিপুৱা অকণমান সদায় কৰা কাম আৰু, গা ধোৱাৰ পিছত অকণমান তুলসীত পানী দি ভাবিলোঁ আমাৰ আগফালখনো আপোনালোকক অকণমান দেখাওঁ। এইটো টেকেলিটো হৈছে মহৰ গাখীৰৰ দৈ আৰু এইটো হৈছে গৰু গাখীৰৰ। গৰু গাখীৰৰ দৈটো গিফ্ট পোৱা হয়। এতিয়া জলপান খাম আৰু। এইটো হৈছে ক্ৰীম, সকলো যোগাৰ কৰি লৈছোঁ। আজি পিছাই দে মানে আগফাল পিছফাল চব দেখিব আৰু আপোনালোকে। এইফালে এই আমি জলপান ৰেডি কৰি লৈছোঁ আৰু বেটিয়ে বোলে মুড়ি খাব, তাইক মুড়ি দিছোঁ। এই গাখীৰ দেখিছেনে, মহৰ গাখীৰৰ আঠা বুলি কয় যে, একদম নেৰিছে চামুচৰ পৰা, বহুত ধুনীয়া দেই। হেৰি কৰিলে
এতিয়া খাই মেলি আজৰি হৈ অকণমান ৰখিছোঁ। তাৰপিছত আবেলি কাৰণে যা যোগাৰ মানে কি মা আৰু দেউতাই কৰি আছে, এজনো লাগি আছে, গোটেইকেইজন লাগি আছে বাহিৰত চুঙা কটা, মানে গাহৰি বোলে চুঙাত দিব বইল, লোকক দেখাই থাকিম আৰু দেৰিকৈ। তো এতিয়া অকণমান বেটিক গা ধুৱাবলৈ আছে, ৰ'দটো যিহেতু ওলাইছে ভাল লাগিছে বাৰু মনটো, ৰ'দটো ওলাইছে তাইক এতিয়া মই গা চাত ধুৱাই লৈ আজৰি হৈ লওঁ আৰু। চাই থাকিব দেই, শেষলৈকে চাব। কি আছে ইয়াতে? আদা, নহৰু, পিঁয়াজ, ধনিয়া, নিমখ, তেল। লোকেল চিকেন চুঙাত দিয়া খাম আজি। কিমান টাইম থ'ব লাগিব এনেকে মেৰিনেট কৰি? এইফালে পৰ্কখিনিও একেদৰে আদা নহৰু দি আৰু এইফালে বিলাহী কাটি থৈছোঁ। দেখিছেই বিলাহীখিনি পিছত চুঙাত ভৰাই দিলে হৈ যাব আৰু। আদা নহৰু বাটাখিনি দিলে, তাতে ৰেড চিলি আৰু লগতে দিব এয়া নিমখ। অলপমান তাৱাত গৰম কৰিব পিচি ধনিয়া আৰু ইমানে হ'ব নেকি? এইডোখৰত গৰম নহয়, তলফালেহে গৰম হ'ব। কেঁচা বাঁহ ল'ব লাগে সদায় আৰু বহুত বেছিও নহয়, অকণমান জুইটো দিব লাগে। জুইটোত দি বস্তুখিনি মিহি মিহিকৈ সিজি থাকিব আৰু যেতিয়া চুঙাটো পৰি যাব তেতিয়া হৈ গ'ল। এইফালে সকলো বনি ৰেডি হৈ গ'ল। এইটো হৈছে পৰ্ক দুইটা চুঙাত দিয়া, আৰু এইটো হৈছে চিকেন, লোকেল চিকেন। ৱাও, ধুনীয়া ধুনীয়া চেণ্ট আহি আছে। এতিয়া খাম আৰু। আৰু এইফালে দেখিছে দুটা চুঙা, মানে দুটা চুঙা উলিওৱা হ'ল, দুটা চুঙাতে সিমানখিনি ওলাইছে আৰু দুটা চুঙা উলিয়াব বাকী আছে। এই দুটা উলিওৱা হ'ল, এটা পৰ্কৰ এটা চিকেন উলিওৱা হ'ল, তাৰপিছত বাকী দুটা এই দুটা আছে। এইফালে স্বামীটো শুই উঠিছে, শুই উঠি ললিপপ খোৱাত লাগিছে। আৰু আমি চবেই মাংস খাই ল'লোঁ, খাবলৈ বহুতেই টেষ্টি লাগিলে। মানে কি, চুঙাত দিয়াটো আজিকালি খুব চলিছে বুলি ক'ব লাগিব। আগতে মই খোৱা নাই, আগতে পৰ্কটো খাইছোঁ মেবি দেই চুঙাত দিয়া, কিন্তু চিকেনটো আজি ফাৰ্ষ্ট টাইম খালোঁ। চিকেনটো ইমান টেষ্টি লাগিছে নহয়, বহুত বেছি ভাল লাগিলে। আৰু পানীটো ইমান নোলায়, একো পানী চানি দিব নালাগে, তাত ডাইৰেক্ট দি পিনি মানে বহুত ধুনীয়াকৈ কোমলকৈ সিজি গৈছে। তো আপোনালোকে এবাৰ ট্ৰাই কৰিব। কি খাইছা এইটো? ললিপপ, সো মেনি কালাৰ। ওকে, বাই বাই কৈ দিয়ে এতিয়া চবকে। তো ঠিক আছে, আজিৰ ভিডিঅ'টো চাই কেনে পালে জনাব, আৰু যদি চাই ভাল পাইছে মোৰ চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইবো কৰি থৈ যাব। আৰু এটা কথা, যদি আপোনালোকে মোৰ ভিডিঅ'বোৰ আৰু পাবলৈ বিচাৰে লগতে ন'টিফিকেশ্যন বেল বাটনটো দবাই থ'ব।
তো ঠিক আছে, আজিলৈ আহিছোঁ, বাই বাই।